Hi guys, welcome back to my YouTube channel. আশা কৰোঁ আপোনালোক সকলোৱে ভাল আছে। আজি মই আপোনালোকৰ সৈতে এটা মেকআপ লুক শ্বেয়াৰ কৰিম। এই মেকআপ লুকটো যেটো হ'ল সৰস্বতী পূজা মেকআপ লুক। তো সৰস্বতী পূজাত আপোনালোকে কেনেকৈ এটা ধুনীয়া মেকআপ লুক ক্ৰিয়েট কৰিব পাৰে আৰু কেনেকৈ মেকআপ লুক ক্ৰিয়েট কৰি যাব পাৰে। তো সেইকাৰণে মই আজি এটা মেকআপ লুক ক্ৰিয়েট কৰিলোঁ। ছোৱালীবোৰে হয়তো অলৰেডি ডিচাইড কৰি থৈছে কি পিন্ধিব, কেনেকৈ মেকআপ কৰিব। এণ্ড ইমান ধুনীয়া মেকআপ কৰাৰ পিছত আমি এখন মাস্ক পিন্ধিব লাগিব। উপায় নাই, যিহেতু আকৌ কৰোণা আহিছে এণ্ড এতিয়ালৈকে পেণ্ডামিক চিটুৱেশ্যনটো কণ্ট্ৰলত অহা নাই। তো সেই আৰু মাস্কখন পিন্ধাৰ লগে লগে আমাৰ লিপষ্টিক ফাউণ্ডেশ্যন ইফালে দাগ হৈ যায়, চ' বেয়া হৈ যায়। তো সেইবোৰ কথা মনত কৰি মই আজি এটা মেকআপ লুক ক্ৰিয়েট কৰিছোঁ, যাতে আপোনালোকৰ মেকআপো বেয়া নহ'ব, মাস্কো পিন্ধিব পাৰিব এণ্ড পূজা এনজয় কৰিব পাৰিব। চ' বেছি কথা নকৈ আজি আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি কেনেকৈ এই লুকটো ক্ৰিয়েট কৰিলোঁ আৰু আপোনালোকেও কেনেকৈ ইজিলি এই লুকটো ক্ৰিয়েট কৰিব পাৰে। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যদি ভাল লাগে ভিডিঅ'টোত লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিছে। আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত বেল বাটনটো প্ৰেছ কৰি দিব, যাতে মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰোঁ আপোনালোকে নটিফিকেশ্যন পাই যায়। চ' লেটছ গেট। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট মই এপ্লাই কৰিছোঁ গুড ভাইবছৰ ৰ'জ হিপ ট'নাৰ। এই ট'নাৰটো বহুত ভাল হয় আৰু আপোনাৰ স্কিনখন বহুত হাইড্ৰেট কৰে। এনেকৈ লগাই মই অলপ টাইম এনেকৈ স্কিনত ডেপ কৰিম। তো তাৰপিছত মই এপ্লাই কৰিছোঁ ব্লুহেভেনৰ লিপ বাম। এই লিপ বামটো বহুত ভাল হয়, লিপ দুটা মইশ্চাৰাইজ কৰি ৰাখে। এণ্ড তাৰপিছত মই এপ্লাই কৰিছোঁ ছানস্ক্ৰীন, লেকমি sunexpertৰ হয়। তো যিহেতু আমাৰ মেকআপটো ডে টাইমৰ হ'ব, গোটেই দিনটো বাহিৰতে থাকিম, তো সেইকাৰণে ছানস্ক্ৰীনটো মাষ্ট বি লগাবই লাগিব, যাতে আমাৰ ছানছৰ পৰা আমাৰ স্কিনখন প্ৰটেক্ট কৰে। অকল ছানছ নহয়, যেনেকুৱা ধূলি বালিৰ পৰা। তো নেক্সট মই এপ্লাই কৰিছোঁ ব্লুহেভেনৰ ফেচ প্ৰাইমাৰটো ছিলিকন বেছ হয়, এফৰ্ডেবলৰ ভিতৰত বেষ্ট হয়। তো বহুত ভাল হয় প্ৰাইমাৰটো। তো এনেদৰে মই এপ্লাই কৰি ল'লোঁ। তো নেক্সট মই এপ্লাই কৰিছোঁ ইনচাইট কচমেটিকৰ কালাৰ কাৰেক্টাৰ পেলেটখন। ইয়াতে মই মোৰ স্কিনৰ শ্বেডৰ এটা কনচিলাৰ লৈছোঁ, যিটো মোৰ গালত থকা, স্কিনত থকা যিবিলাক সৰু সৰু ক'লা ক'লা স্পট আছে সেইবিলাক হাইড কৰি দিব। তো চাওক ইমান ইজিলি হাইড হৈ গ'ল। এইটো ব্ৰাছেদি ভালকৈ ব্লেণ্ড কৰি ল'লোঁ। তো নেক্সট মই এপ্লাই কৰিম ফাউণ্ডেশ্যন। এইটো মেবলিন ফটমিৰ ফাউণ্ডেশ্যন হয়, যিটো শ্বেড হৈছে 230। তো এনেকৈ ডটকৈ মই ফেচত অলপকৈ লগাই ল'ম এণ্ড ব্ৰাছেদি ব্লেণ্ড কৰিছোঁ ঠিকেই, কিন্তু মই অনেষ্টলি কৈ আছোঁ ব্ৰাছেদি ব্লেণ্ড কৰাৰ পিছত মোক একদমেই ভাল লগা নাই, কাৰণ বহুত পেচি হৈছিল আৰু এনেকুৱা লাগি আছিল যেন মই কালাৰ কৰি আছোঁ মোৰ স্কিনত, আৰু কিবা ভাল লগা নাছিল। তো সেইকাৰণে মই গৈ মোৰ বিউটি ব্লেণ্ডাৰটো লৈ আহিলোঁ, কাৰণ মই অলপ পানীত জিকাই থৈছিলোঁ সেইটো। তো মই লৈ আহিলোঁ এণ্ড এতিয়া ভালকৈ ব্লেণ্ড কৰি আছোঁ। অ'কে, তো নেক্সট মই এপ্লাই কৰিছোঁ মেবলিন ফিটমিৰ কনচিলাৰ। অলপ ডাৰ্ক চাৰ্কেল আছিল কাৰণে মই এপ্লাই কৰিছোঁ। আপোনালোকে যদি কৰিব নোখোজে স্কিপ কৰিব পাৰে। মোৰ ডাৰ্ক চাৰ্কেল থকা কাৰণে মই ইউজ কৰিলোঁ। এনে অলপ আইচৰ ওপৰতো এপ্লাই কৰিলোঁ, যাতে যেতিয়া আইশ্বেডো এপ্লাই কৰিম যাতে ভাল হয়। তো সেইকাৰণে এনেকৈ ব্লেণ্ড কৰি আছোঁ। তো এতিয়া মই লৈছোঁ লেকমিৰ কম্পেক্ট পাউডাৰ। এইটো বহুত এফৰ্ডেবলৰ ভিতৰত ভাল হয়। তো এনেদৰে বিউটি ব্লেণ্ডাৰত লৈ মই মোৰ কনচিলাৰ কৰা ঠাইখিনিত এপ্লাই কৰি আছোঁ। এনেকৈ অলপ টাইমৰ কাৰণে এনেকৈ ৰাখিম। অ'কে, তো এতিয়া মই ইউজ কৰিম আইশ্বেডো। এটা পিচ কালাৰ লৈছোঁ এজ এ ট্ৰানজিশ্যন শ্বেড, যিটো মোৰ ড্ৰেছৰ কালাৰ হয়। চ' এনেকৈ লাহে লাহে শ্বেডটো ব্লেণ্ড কৰি থাকিব। অলপ জুম কৰি লৈছোঁ, এয়া চাওক। অলপ লাহে লাহে একদম অলপকৈ লৈ ব্লেণ্ড কৰি থাকিব ভালদৰে।
এণ্ড তাৰপিছত অকণমান ডাৰ্কাৰ শ্বেড লৈ মই অকল ক্ৰিছত এপ্লাই কৰিম এনেদৰে এণ্ড তাৰপিছত এটা ফ্লপি ব্ৰাছ লৈ দুয়োটা ভালদৰে এনেকৈ মিক্স কৰি দিম যাতে কোনো লাইন বুজা নাযায় তাৰপিছত এটা শ্বিমাৰ কালাৰ লৈছোঁ এটা চিলভাৰ কালাৰৰ শ্বিমাৰ শ্বেড হয় যেটো অকল মই লিডত এপ্লাই কৰিম এনেদৰে তো মই দুটা আইছত এপ্লাই কৰি ললোঁ এণ্ড দুটা আইছৰ মই নেদেখালোঁ কৰি কাৰণ দুটা আইছত কৰি দেখুৱালে আপোনাৰ ভিডিঅ'টো দীঘল হৈ যাব এণ্ড আপোনালোকে ইমান দীঘল ভিডিঅ' চাব নোখোজে তো নেক্সট মই আইব্ৰ দুটা ফিল কৰি ললোঁ মোৰ ৱেট এণ্ড ৱাইল্ডৰ আইব্ৰ পেঞ্চিলেদি তো কম্পেক্টখিনি মই আঁতৰাই দিছোঁ এতিয়া ব্ৰাছেদি এতিয়া মই এপ্লাই কৰিম আইলাইনাৰ ইয়াতে লৈছোঁ মই লেকমেৰ আইলাইনাৰটো বহুত এফৰ্ডেবল হয় হয়তো চবৰ লগত আছেই আইলাইনাৰটো তো ইয়াত মই আইলাইনাৰ এপ্লাই কৰি ল'লোঁ তাৰপিছত মই এপ্লাই কৰিছোঁ মাস্কাৰাৰ কাৰণে মই লৈছোঁ দ্য মেক্স ভলিউম ফ্লেছ মাস্কাৰা এটা ৰোমান্টিক বিউটি প্ৰফেশ্যনেলৰ হয় চ' এয়া এপ্লাই কৰি ল'লোঁ নেক্সট মই এপ্লাই কৰিছোঁ কাজল এইটো লেকমি আইকনিকৰ কাজল হয় দুটা আইছত এপ্লাই কৰি ল'লোঁ দেন মই ইউজ কৰিছোঁ ব্ৰঞ্জাৰ কাৰণে চেজুৱেল সুগাৰৰ কণ্টৰ ডিফৰ্চ মিনি ব্ৰঞ্জাৰ পেলেটখন এইটো সুগাৰৰ হয় তো এনেদৰে মই এপ্লাই কৰি ল'লোঁ নেক্সট মই এপ্লাই কৰিছোঁ ব্লাছ মই লৈছোঁ সুগাৰৰ হাইলাইটাৰ এপ্লাই কৰি ল'লোঁ হাইলাইটাৰ মই মোৰ ফিংগাৰ দি এপ্লাই কৰি ল'লোঁ গোটেইখিনি প্ৰডাক্টৰ প্ৰাইচটো মই ডেছক্ৰিপশ্যনত দি দিম কোনটো প্ৰডাক্টৰ কেনেকুৱা প্ৰাইচ চ' আপোনালোকে ডেছক্ৰিপশ্যনটো চেক কৰিব লিপছৰ কাৰণে মই এপ্লাই কৰিছোঁ এটা ৰেড কালাৰ লিকুইড মেট লিপষ্টিক এইটো এটা লোকেল ষ্ট'ৰ হয় এণ্ড এইটো মোৰ ফেভৰেট হয় ভালদৰে এপ্লাই কৰিলোঁ আপোনালোকে আপোনাৰ পচন্দ মতে লিপ কালাৰ ইউজ কৰিব পাৰে চ' নেক্সট মই মোৰ মেকআপটো ফিনিছ লুক দিয়াৰ কাৰণে মই চুইচ বিউটিৰ মেকআপ ফিক্সাৰ ইউজ কৰিছোঁ এইটো বহুত এফৰ্ডেবল হয় চ' দিছ ইজ মাই ফাইনেল লুক আৰু এই লুকটো আপোনালোকক কেনেকুৱা লাগিছে আৰু এনেদৰে এটা লুক কৰি আপোনালোকে নিশ্চয় বাহিৰত যাব পাৰে বা ফেষ্টিভ লুক এটা ক্ৰিয়েট কৰিব পাৰে তো কেনেকুৱা লাগিছে কমেণ্টত নিশ্চয় জনাব আৰু ভাল লাগিলে লাইক কৰিব এণ্ড ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষত থকা বেল বাটনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে ন'টিফিকেশ্যন পাই যায় চ' গতিকে আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে তো আজিৰ কাৰণে ইমানখিনিয়ে ৱেইট ফৰ দ্য নেক্সট ভিডিঅ' টিল দেন টেক কেয়াৰ বাই বাই লাভ ইউ